Oh, berarti itu lalai khat. Iya, tapi anak bawa kali ya. Nama lu kayak apa? Zendoras. Mana dunia guys? Iya, kami ini pakai gulai jok. Genji jadi bi. Kudero. Guys, kami asal pertama nih ya hotel Mak Kamai. Hotel Mak Kamai. Halo, Muriti family, kiki kabar. Hari ini banyak nomor aku ada blog lu ya itu. Nagaland গৈছিলো তাৰ পিছত আজি এটো ব্লক সাইকেল লাইট আৰু ইয়া সাইকেল আজি মুৰগত পাৰ্টনাৰ বেলেক আজি মুৰগত পাৰ্টনাৰ আছে ত্ৰিভাসিস আৰু এজন আহি আছে নতুন সদস্য মানে মোৰ চেনেলতো প্ৰথম লাভ তাকো হয়তো মই প্ৰথম লগ পাম থাকে আজি ফেসবুকৰ দ্বাৰা চিনাকি আছিল কি কিন্তু আজি আমাৰ লগত ৰাইডত যাব আৰু আজি বহুত দূৰ নাযাও আমি বৰবেটিলে যাম যেতো ওচৰতে হয় ইয়াৰ পৰা 15 20 25 কিলোমিটাৰ হ'ব থাকে তো ব্লক এও আমাৰ সাপোৰ্টাৰ সাপোৰ্টাৰ So guys, kia hok, tak dekom, tak bisa bawa beti lam, harus tak bisa taru, harus harus. Amin tuh tindak kelew lah itu bawa beti lah, taru ya tapi kick plan asa, ya komod gomba bawa pun aloke, tinjauan bondo kayak aloke. Harus tinjauan bondo nih asa lah, dua bayi dia mau ya tangan, harus mau, mana mau leading lom, tahatu tamu bisa bisa dapur. Jadi kuna justru taru dekhi bahal lagi sih, ya tak, bar high secondary final sih, harus ya tak BA puhi asa, tuh third sem mau berlaki. Gimana tak bahal lah, tapi kayak nazar nih. Kalo Facebook tinaki, আৰু ভাল লাগিলে কথা পাতি আৰু ইনুকা ননো বলে এটা সাইকেল আইতে আমি পাটনা হ'ল তো চাই থাকো ব্লগটো এতিয়া পৰা আৰম্ভ কৰিছো আৰু গৰবেটি যাও কি কি হৈ আছে সকলো দেখুৱাই আছো মই কৈছো আজি যে ভিডিঅটো মই এটা নতুন কৰাইছো নতুন সাইকেল পাটনা হয় হ্যাঁ এইটো বল আৰু কিও আমাৰ লগত এতিয়া পৰা যোগাযোগ কৰিছে মানে এতিয়া পৰা আমাৰ লগত থাকিব সাইকেল লাইডত কাৰণ আমাৰ এটা ডাঙৰ মানে প্ল্যানিং আছে কি প্ল্যানিং হে সময়ত গম পাব সদায় লগত থাকিব আশা কৰোঁ সদায় ভিডিঅ'বোৰ চাব লাইক কৰিব কমেণ্ট কৰিব লগতে ছাবস্ক্রাইব কৰিব আৰু কেনেকুৱা লাগিছে কোৱা আহি ভাল লাগিছে আৰু বাকী ৰাস্তাটো আজি দেওবাৰ যিহেতু ফ্ৰী হয় আহি ভাল লাগিছে এখন এখন চাইকেল মুখন এখন তাৰখন আৰু এইখন আমাৰ কিবা বৰ্তমান এতিয়া হোটেল মা কামাখ্যা হোটেল মা কামাখ্যা চাবলৈ আহিছে কি চাহ আন্ধাৰ মুন্ধাই আহিছে দেই বাইদেউগৰাকীয়ে আমাক দিব চাহ চাহ তিনিটা দিয়ক আমাৰ ৰাতিপুৱা ব্ৰেকফাষ্ট এটা ক্ৰিম বন পেকেটিং আৰু এফালে লাল চাহ আৰু এয়া বাইদেউ দিছে বাইদেউ আপোনাৰ নামটো কি ইলাপৰা আৰু এখন হোটেল খোলা কিমান দিন হ'ল কি কি পায় ইয়াত চব পায় এই মজা এইধৰণে আমাৰ বন চুবাইছে ই আমি পাই গ'লো আমাৰ টাৰ্গেট সৰু টাৰ্গেট আজি বেছি ডাঙৰ টাৰ্গেট নহয় কিন্তু এইখন এইখন টুৰণ মেইন টুৰণখন বৰবেদি আৰু এইফালে আজিলৈকে গৈ পোৱা নাই আগলৈ গ'লে কি পায়গৈ নাজানো এই আমি আহি পাই গ'লো এইজক গেঞ্জি আনিবি গোটেইটো বাইচেপটো আৰু যক এইটো বাইচেপ আৰু এইজনে আমাৰ চুইয়া পিন্ধিছে এইটো ৰাইচ হ'লোঁ ৰাইচ হ'লোঁ নহয় এৰা চিলাই হ'ল এৰা যক ওলাই মেলি ধুনীয়া লাগিছে ল'ৰাইদাক এইফালে আৰু মই ওলাই ল'লোঁ আৰু এতিয়া যাম ভাল লাগে নিজৰে আৰু এইফালে আছে নামঘৰ এতিয়া আমি যাম নামঘৰলৈ চাই থাকক ৰাইজ চাই থাকক এইজনে মোক মোবাইল হেৰাইছিলে তাৰপৰা এতিয়া বিচাৰি পালে বাৰু দেই চাকি গছ হেৰাই গ'ল তেখেতৰ চব ভকতৰ চাকি হেৰাই গৈছে আচলতে চাকি গছ তুমি ক'ৰবাৰ পৰা চাকে মাৰি মেলি আনিছা দোকানৰ পৰা আনিছিলোঁ ব'লা ব'লা এতিয়া চাকি দে ইয়াত আহি বহুত ভাল লাগিছে কানিয়াৰ আগত এবাৰ আহিছিলোঁ সেইটো দেওবাৰ আহিছিলে ৰাতিপুৱা সোনকালে আহিছিলোঁ যদি ইমান মানুহ আছিলে কিন্তু আজিৰ দিনটো ইয়াত বহুত বেছি মানুহ আছে আৰু নামঘৰৰ ভিতৰতো বহুত মানুহ আছে সেইখিনি দেখুৱাম আপোনালোকে আৰু ভাল লাগিলে চাকি দিবলৈ আহিছে যিহেতু পৰীক্ষা চলি আছে মানে পৰীক্ষা হ'ব তাৰ মেট্ৰিক পৰীক্ষা দিব এবাৰ পঢ়া কেনেকুৱা চলিছে ঠিকে আছে আৰু দেই সেইকাৰণে বৰবেদীত মাকৰ লগত চাকি দিব আহিলে আহি পেলাই আমাক লগ পালে এই দুশ চাবস্ক্রাইবাৰ হৈ গ'লে আপোনালোকক প্ৰথমে কৈছিলোঁ যে সোণৰ মূল্য কিহৰ লগত তুলনা কৰিব পাৰি আৰু সোণৰ মূল্য আৰু এই বৰভতীৰ লগত মানে বহুত এটা ডাঙৰ সম্পৰ্ক আছে আপোনালোকে হয়তো বহুতে গম পায় আৰু বহুতে নাজানেও মোৰ আগত এটা ব্লগ দিছিলোঁ আপোনালোকে সেই ব্লগটো চাই দিলে চাগে সোণৰ মূল্য সদায় মানে সমান হৈছে সোণৰ লগত একে সমান মূল্যৰ বস্তু হৈছে লোণ লোণ মানে হৈছে নিমখ গম পালা
মই কৈছিল লোন আৰু সেই লোন সদায় নিমখ হিচাপে আমি বৰভেটিত মানুহে আগবঢ়াই দিব লাগে বৰতে দিলে হেনো ভাল তো সেই কাৰণে হেতু বস্তু মই ইয়াৰ আগবাৰ যেতিয়া আহিছিল তেতিয়া নামঘৰ এজন ব্যক্তিৰ মুখৰ পৰা জানিব পাৰিছিল এই কথাটো আৰু সেই কাৰণে আপোনালোককো জনাব পাৰিলোঁ তেতিয়া আপোনালোকে গম পাইছে সোণৰ মূল্য হৈছে লোন লোন আৰু সোণ একে হয় আৰু আমাৰ দুজন ব্যক্তি এই দুজন সব ধুনীয়া ধুনীয়া ফটোশ্বুট কৰি আছে গৈম আমি এই ব্লগটোত থাকিব এইখন আমি লৈ আহিছিলোঁ দোকানৰ পৰা এইখন আমি নাইকিয়া ইয়াত থৈ গ'লোঁ বুলি মানুহটোৰ মুখৰ এক্সপ্ৰেশ্যন চাব লাগিব কেনেকুৱা আহে কি কৰে মানুহে প্লেটখন থাকি আহিলে নহয় কি থাকি আহিলে প্লেটখন থাকি আহিলে কি হ'ব এতিয়া যি হ'ব হ'ব আৰু দিয়া বৰভেটিত হৈছে এডাল সাপ ওলাইছে এডাল সাপডাল চাওক এডাল সৰু সাপ কিন্তু সাপডাল মানে বৰ বেলেগ ধৰণৰ দেখিবলৈ ৰংটো চাওক কামুৰিব কামুৰিব চাওক গা ৰংটো মানে মুখৰ পৰা আগটো ৰঙা বাকীটো সেউজীয়া বহুত মানুহ কাটি কৰিছে কি সাপ নাজানো হয় এয়া বৰভেটিত সাপ বেলেগ ধৰণৰ আজি প্ৰথম দেখিছোঁ বৰভেটিত ওলালে সাপ সাপডাল বহুত ডাঙৰ নহয় সৰু সাপ থাৰ্মিলত দেখি থাকে আপোনালোকে ভাবিছে ওলাইছে নহ'লে খুটিব ভাই তোমাৰ ঘৰ ক'ত ভাইটিয়ে লাষ্ট কৈছে কেনেকুৱা লাগিছে আজি ইয়াৰ ইয়ালৈ মজা লাগিছে হা তোমাক কেনেকুৱা লাগিছে মজা লাগিছে আমাৰ প্ৰথম ৰাইড ৰাইডটো ভাল লাগিছে আৰু মানুহখিনি দেখি যিহেতু বেছি ভাল লাগিছে এই প্লেটখন তুমি দোকানৰ চাকি দিয়া প্লেট হয় নে মোক হাখনত এইখনত বাৰু প্ৰসাদ খাব লাগে তুমি মুখখন এনেকুৱা ল'ৰাটো তাই ভাল যাব যাওক তাই দিব চাই এইখনত বাৰু দোকানত কেনেকৈ দিবাগৈ তুমি এতিয়া ধুনীয়া গাইছে দেই আপোনালোকৰ ঘৰ কোন জেগা ঘৰ কোন জেগা ওচৰতে নেকি নামটো কি আপোনাৰ জয়ন্ত দাস ইমান ধুনীয়া গাইছে আপোনাৰ নামটো কি হয় আপোনাৰ নামটো লক্ষীকান্ত দাস ইয়াত আপুনি কিমান মানে ইয়াৰ ওচৰতেনে ঘৰ আপুনি হয় ইয়ালৈ আপুনি ইয়াত অকল দেওবাৰে দেওবাৰে আহে ন বহুত ধুনীয়া গাইছে কিবা এটা গাই দিয়ক বজাই দিয়ক অকল একেটাকে বজাই দিয়ক আৰু একেলগে ল'ৰা ছোৱালী আপোনাৰ ল'ৰা এটা ছোৱালী সৰু নে ডাঙৰ সৰু ইমান ডাঙৰ নাই ল'ৰাটো এঘাৰ বছৰ ছোৱালী ঠিক আছে বাৰু দিয়ক মোৰ নাম কৈছা ঠিক আছে আকৌ লগ পাম দিয়ক আপোনাক নমস্কাৰ তেতিয়াহ'লে যাওঁ আকৌ লগ পাম বাৰু দেই ভাল লাগিলে এতিয়া আমি আহি আছোঁ ঘৰলৈ বুলি কিন্তু ইয়াত এটা এটা প্ৰেংক চলিব প্ৰেংক কৰিব আমাৰ ঋতু ক'লে এইটো প্লেট হয় এই প্লেটখনৰ এটা প্ৰেংক চলিব প্লেংকটো কি হয় এইটো আপোনালোকে চাব চাব প্ৰেংকটো মানে চেষ্টা কৰিছোঁ দেই বেয়া কমেণ্ট নকৰিব আৰু এটা চেষ্টা কৰিছোঁ চলে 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 প্লেটখন থাকিলে কেনেকুৱা দিব লাগে নাৰায়ণ
Bayana bawa deh prank kita kudu. Ekon plate konsep. Ekon plate dulu deh. Salah boleh. Iya, bayana bawa kali ya.